মই ঢলপুৰৰ এই প্ৰখ্যাত শিৱ মন্দিৰৰ দৰ্শনৰ বাবে আহিছিলোঁ। এই শিৱ মন্দিৰৰ 180 বিঘা মাটি আছিলে। বিভিন্ন সময়ত সময়ে সময়ে কিছু মানুহে এই মাটি দখল কৰি কৰাৰ অভিযোগ পোৱা গৈছিলে। দৰং জিলা প্ৰশাসনে ইতিমধ্যে এই মাটি বেদখল মুক্ত কৰিছে। এতিয়া আমি এই ঢলপুৰক সুন্দৰ কৰি সজাই পৰাই তোলাৰ বাবে কিছু ব্যৱস্থা ল'ব খুজিছোঁ। মন্দিৰৰ মণিকূট নিৰ্মাণৰ বাবে, মন্দিৰত আমাৰ এটা গেষ্ট হাউচৰ বাবে আৰু মন্দিৰত পূজা সেৱা কৰাৰ খুব যিটো এটা খুব পদ্ধতিগত ব্যৱস্থা যাতে হয় তাৰ বাবে আমি কাম কৰিম। বাউণ্ডৰী ৱাল এখনো বনোৱাৰ ইচ্ছা আছে, কিন্তু ব্ৰহ্মপুত্ৰৰ বুকুত হোৱা বাবে বাউণ্ডৰী ৱাল ফিজিবল হ'বনে নাই সেই বিষয়ে আমাৰ PW ডিপাৰ্টমেণ্টে চোৱা চিতা কৰি মোক জনাব। যদি ফিজিবল হয় আমি বাউণ্ডৰী ৱাল এখনো 180 বিঘা মাটিৰ বাউণ্ডৰীত বনাই দিম। নহ'লে বিভিন্ন ধৰণৰ ফৰেষ্টৰ জৰিয়তে, গছ গছনিৰ জৰিয়তে আমি এটা প্ৰাকৃতিক বাউণ্ডৰী বনাব লাগিব। এই অঞ্চলত বাস কৰা ইছলাম ধৰ্মী লোকসকলকো মই অনুৰোধ কৰিম যে নৰকাসুৰৰ দিনৰ পৰা এই মন্দিৰৰ এটা বিশাল ঐতিহ্য আছে আৰু আমাৰ হিন্দু ধৰ্মত বিশ্বাস কৰা লোকসকলে এই মন্দিৰটোক শিৱৰ এটা আৰাধনাৰ স্থান বুলি গণ্য কৰি আহিছে। ইয়াৰ কাষে পাশে থকা সমূহ ইছলাম ধৰ্মী ৰাইজক মই অনুৰোধ কৰিম যাতে আপোনালোকে মন্দিৰটোক ৰক্ষণাবেক্ষণ দিয়ে আৰু যিসকলে মাটি দখল কৰে আপোনালোকে যাতে স্থানীয় বিধায়কসকলৰ সৈতে লগ লাগি বুজাই দিয়ে যে মন্দিৰৰ মাটিটো যাতে কোনো কাৰণে কোনেও দখল নকৰে। লাহে লাহে মই আজি আহিছোঁ ইয়াতে, আপোনালোকে জানে আজিটো এইটোতো এটা মন্দিৰৰ কথা। মন্দিৰৰ কাষতে আমাৰ ইয়াৰ 77,000 কৃষিভূমি আছে আৰু বিভিন্ন ধৰণে কিছুমানে মাকৈ খেতি কৰিছে, কিছুমানে সৰিয়হ কৰিছে। ইয়াকো এটা কি ধৰণে আমি এটা পদ্ধতি বা প্ৰণালীবদ্ধ ব্যৱস্থাত আনিব পাৰোঁ, ইনক্লুডিং মাৰ্কেটিং, তাৰ কাৰণে চন্দ্ৰমোহন পাটোৱাৰী ডাঙৰীয়া, মন্ত্ৰী অতুল বৰা ডাঙৰীয়া আৰু পৰমানন্দ ৰাজবংশী কৃষি বিশ্ববিদ্যালয়ৰ বিজ্ঞানীসকলৰ সৈতে খুব সোনকালে আহিব আৰু এটা আমি ভাল আঁচনি বনাম যাতে আমাৰ ডেকা ল'ৰাসকলে ইয়াতে খেতি কৰি গোটেই গুৱাহাটীক খুৱাব পাৰে। মই উচ্চেদ আদি নিগেটিভ শব্দ নকওঁ, মই ভাবোঁ যিসকলে বহি আছে নিজে উঠি যাব।